আছে কেইটা বাস দিয়াই নাই না পয়সা তাতে চাবাল কম কেতিয়াবা বন্ধ গৈছে না অঁ লেখাই আছে তাতে মানে ইয়াতে যদি ডাইৰেক্ট ভালকৈ লেখা আছে তাতে হ'ব হিচাপ নলয় চাৰি বেছি সুতবিলাক হিচাপ কৰিব বহুত হয় সুত সুতৰ সুত লয় সুত হয় বহুত নলয় ভালে এইগিলাখান ভাল এইগিলাখান শেষ হ'লে আৰু বাদ দিব লাগে কিবা পইচা হিচাপ পোৱাৰ কথা নকয় আকৌ এই ইমান এটা এইগিলাখান অঁ একেবাৰে মাৰি দিলে লোন নাপায় দি থকাবিলাক আকৌ দিব না কিবা অঁ বাৰ তাৰিখে টাইম লাগব না ইমান মানুহ আছে ন একোৱে নাপায় লোন বুলি নহয় একোৱে নাপায় বয়া এইটো একেবাৰে নাপাতো চলিবলৈ অঁ সেইটো এতিয়া উল্টুছে ভোট নখা লাগে নে নাপাওঁ এইটোৱে দিগদাৰ অঁ দিয়াই ভাল নেতাবিলাক আহি দা লকডাউনৰ পৰা দিয়াই নাই দিয়াই নাই আমাৰ